বিটু কি হৈছে, কোনকৈ বহা, গণ্ডগোল নকৰিবা, মই ৰেজিষ্টাৰ কৰিম এতিয়া, সকলোৱে মাতি যাবা দেই, দুবাৰ নামাতো আকৌ। ৰোল নম্বৰ ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ, ছিক্স, ৰোল নম্বৰ ছিক্স, কোন, দীপ্তি গগৈ, ইমান দিন স্কুললৈ অহা নাই কিয়, দৰখাস্ত আনিছানে? নাই অনা ছাৰ। দৰখাস্ত নানিলে নহ'ব নহয়, ইমান দিন স্কুললৈ অহা নাই, আকৌ দৰখাস্তও অনা নাই, তোমাৰ দেউতাৰাক ক'বা দৰখাস্ত এখন লিখি দিবলৈ, আৰু কাইলৈ লৈ আহিবা, বুজিছা? ছাৰ দীপ্তিৰ দেউতাক মৰিলে নহয়। চাওঁ দীপ্তি, এইফালে আহাচোন। সঁচাই তোমাৰ দেউতাৰ কেনেকৈ কি হ'ল কোৱাচোন মোক। দেউতা ঢুকুৱা 15 দিনমান হ'ল ছাৰ। ডাক্তৰে কৈছিল বোলে দেউতাৰ পেটৰ ভিতৰত কিবা ঘা হৈছিল, ভাল নহ'ল। এই বাপেক মদ খাই খাই মৰিলে ছাৰ, চবে জানে। মনে মনে থাকা বিটু, তোমাক সুধিছো নেকি, বহা, সকলো কথাতে মাত মাত থাকি। দীপ্তি মোক ভালকৈ বুজাই কোৱাচোন, তোমাৰ দেউতাৰ কি হৈছিল, কেনেকৈ ঢুকাল? ছাৰ মই ভালকৈ নেজানো, দেউতাৰ পেটৰ ভিতৰত ঘা হৈছিল বুলি কোৱাহে শুনিছিলোঁ। ডাক্তৰে আৰু কৈছিল এইবোৰ ভাল নোহোৱা বেমাৰ মদ খালে হয়, যিবোৰ মানুহে মদ আৰু কিবা বেয়া বস্তু খায় তেওঁলোকৰ এইবোৰ বেমাৰ বেছিকৈ হয় বোলে। আচ্ছা দীপ্তি, সঁচাই তোমাৰ দেউতাই মদ খাইছিল নেকি? ছাৰ মই নাজানো নহয়। তোমাৰ মায়েও একো নকয় নেকি? মোৰ মাও নাই নহয়, আগতেই ঢুকাল। ছাৰ মানুহে মদ কিয় খায়? ডাক্তৰে কৈছে মদ খালে মানুহৰ বহুত বেয়া বেয়া বেমাৰ হয়। নাই দীপ্তি, মই নাজানো, বুজি নাপাওঁ মানুহে মদ কিয় খায়, মানুহে নিচাজাতীয় দ্ৰব্যবোৰ কিয় গ্ৰহণ কৰে। ছাৰ আপুনি কিন্তু এইবোৰ বস্তু কেতিয়াও নাখাব, আপুনি মৰি থাকিলে আমাক কোনে পঢ়াব? মোৰ মা নাই, দেউতাও মৰিল, মই এতিয়া মামাৰ ঘৰতে থাকোঁ। মামায়ে কৈছে মোক বোলে আৰু পঢ়াব নোৱাৰিব, এই বছৰেই শেষ। নাই দীপ্তি, চিন্তা নকৰিবাচোন, তোমালোকক পঢ়া শুনা কৰিবলৈ চৰকাৰে আজিকালি বহুত সুবিধা দিছে, টকা পইচাও নালাগে নহয়। ছাৰ চৰকাৰে ইমান কাম কৰে, মদ বন্ধ নকৰে কিয়? এইবোৰ বেয়া বস্তু চৰকাৰে বন্ধ কৰা হ'লে মোৰ দেউতাৰ দৰে মানুহবোৰ নমৰিলেহেঁতেন। ছাৰ আপুনি চৰকাৰক ক'বচোন, এই চৰকাৰৰ মানুহ, তোমালোকে এই মদ খোৱাটো বন্ধ কৰি দিয়া, নহ'লে বহুত মানুহ মৰিব, মোৰ দৰে ল'ৰা ছোৱালীবোৰৰ কি হ'ব? এবাৰ ভাবি চোৱা তোমালোকে, আমাৰ কি হ'ব, আমাৰ কি হ'ব? ভাল চলি।